শিক্ষকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। এজাক বৰষুণতে মহানগৰীয় আভিজাত্য উটি যোৱা পৰিলক্ষিত হ'ল। গুৱাহাটী মহানগৰ এতিয়া জলমগ্ন। এই গুৰুত্বপূৰ্ণ খবৰটো টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। পুৱাৰে পৰা অহা বৰষুণত প্লাবিত হৈ পৰিল মহানগৰ গুৱাহাটী। গুৱাহাটীত মহানগৰত পুৱাৰে পৰা মুষলধাৰ বৰষুণ। হাতীগাঁও, লাভগেট, জুৰোডৰ বিভিন্ন প্ৰান্তত এতিয়া কৃত্ৰিম বান দেখিবলৈ পোৱা গৈছে। ইফালে চান্দমাৰীতো এককাল পৰ্যন্ত পানী। বেলতলাৰ অলিয়ে গলিয়ে এতিয়া গেলা পানী গচকি জনতাই দুৰ্বিষহ জীৱন পাৰ কৰিবলগীয়া হৈছে। আজিৰ দিনটোৰ কেতবোৰ দুখুৰীয়া ছবি টাইম এইটৰ দৰ্শকসকলক দেখুৱাম। লক্ষ্মীনগৰতো বৰষুণৰ ফলত কৃত্ৰিম বানপানীৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে। মহানগৰীৰ বিভিন্ন প্ৰান্তত টাইম এইটৰ সাংবাদিকসকল উপস্থিত আছে। ইতিমধ্যেই টাইম এইটৰ সাংবাদিকসকলে খবৰ সংগ্ৰহ কৰি থকা পৰিলক্ষিত হৈছে। পুৱাৰে পৰা অহা বৰষুণত প্লাবিত হৈ পৰিছে মহানগৰ। মহানগৰীৰ বিভিন্ন প্ৰান্তৰ জলমগ্ন গুৱাহাটীৰ দৃশ্যাংশ টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত দেখুৱাম। পুৱাৰে পৰা অহা বৰষুণত প্লাবিত হৈ পৰিছে গুৱাহাটী মহানগৰ। আৰু মহানগৰীত ইতিমধ্যেই একাঠো পৰ্যন্ত ঠায়ে ঠায়ে পানী হোৱা পৰিলক্ষিত হৈছে। দিছপুৰ, লাজগেট, হাতীগাঁও, জুৰোডৰ বিভিন্ন প্ৰান্তত এতিয়া কৃত্ৰিম বান। লক্ষ্মীনগৰ, চান্দমাৰী সকলোতে এতিয়া কেৱল গেলা পানী গচকি বিদ্যালয়লৈ আহিছে ছাত্ৰ ছাত্ৰী। বেলতলাৰ অলিয়ে গলিয়ে পানী, কাৰ্যালয়লৈ কৰ্মচাৰী অহা পৰিলক্ষিত হৈছে। এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰত অধিক তথ্যৰ বাবে সংযোগ স্থাপন কৰিছোঁ সতীৰ্থ সাংবাদিক সমীৰণ শইকীয়াৰ সৈতে। সমীৰণ, মই আপোনাৰ কাষলৈ গৈছোঁ। গুৱাহাটী মহানগৰীৰ কোনটো প্ৰান্তত আপুনি উপস্থিত আছে আৰু বৰ্তমান সময়ত কেনেধৰণৰ পৰিস্থিতিয়ে বিৰাজ কৰিছে, সবিশেষ বিস্তৃত তথ্য দিয়ক সমীৰণ। হয়, এইটো ক'ব লাগিব যে গুৱাহাটীত এজাক বৰষুণৰ ফলতে সম্পূৰ্ণৰূপে প্লাবিত হৈ পৰে। আৰু এই মুহূৰ্তত মই হাতীগাঁও ভেটাপৰা সঞ্জীৱি পথাৰত আছোঁ। আৰু হাতীগাঁও ভেটাপৰা সঞ্জীৱি পথাৰৰ দৃশ্যাংশ দেখিলে হয়তো সকলোৱে হতবাক হ'ব, কিয়নো এয়া গুৱাহাটী মহানগৰ দৃশ্যাংশ। এজাক বৰষুণ আৰু গুৱাহাটী মহানগৰ আৰু পুৱাৰ ভাগৰ পৰা অহা এজাক বৰষুণৰ ফলতে এতিয়া সম্পূৰ্ণৰূপে গুৱাহাটী মহানগৰ প্লাবিত হৈ পৰিছে। আমি দৃশ্যাংশ দেখুৱাইছোঁ, এয়া হৈছে গুৱাহাটী মহানগৰ হাতীগাঁও ভেটাপৰাৰ সংযোগী পথৰ দৃশ্যাংশ। এনেদৰে একাঠো পানীত সম্পূৰ্ণৰূপে লোকসকল আহিবলগীয়া হৈছে। আৰু এই সময়ছোৱাতে বিদ্যালয়ৰ পৰা ছাত্ৰ ছাত্ৰীসকল ঘৰলৈ আহিছে। তেনে সময়ছোৱাতে কিন্তু দিছপুৰ সমষ্টিৰ অন্তৰ্গত গুৱাহাটী হাতীগাঁও ভেটাপৰা সংযোগী পথৰ এনেদৰে সম্পূৰ্ণৰূপে প্লাবিত হোৱা দেখা গৈছে। এনেদৰে একাঠো পানী দি অহা দেখা পোৱা গৈছে। আমি দেখুৱাই আছোঁ, যদি সম্ভৱ হয় আগলৈ দেখুৱাবলৈ চেষ্টা কৰিম। এনেদৰে হাতীগাঁও সংযোগী পথৰ দৃশ্যাংশত এনেকৈ দেখা পোৱা গৈছে যে সম্পূৰ্ণৰূপে প্লাবিত হৈ পৰিছে। আমি দেখুৱাই আছোঁ দৃশ্যাংশ টাইম এইটৰ দৰ্শকসকলক। এনেদৰে একাঠো পানী দি লোকসকল অহা যোৱা কৰিবলগীয়া হৈছে। আৰু যদি সম্ভৱ হয় আমি আগলৈ গৈ সেই দৃশ্যাংশ দেখুৱাম, কিয়নো গুৱাহাটী মহানগৰৰ এজাক বৰষুণৰ ফলতে বিভিন্ন অঞ্চল জোৰকে ধৰি লৈ বেলতলা বিভিন্ন অঞ্চলত পানী দেখা পোৱা যায়। আৰু আমি ইয়াৰ দৃশ্যাংশ দেখুৱাই আছোঁ, এয়া হৈছে ভেটাপৰা হাতীগাঁও সংযোগী পথৰ দৃশ্যাংশ। এনেদৰে পানী প্লাবিত হৈ পৰিছে। এইখন এখন অট' অহা দেখা পোৱা গৈছে আৰু অট'খন সম্পূৰ্ণৰূপে ডুব গৈছে আৰু গাড়ীসমূহো আধাৰূপে সম্পূৰ্ণৰূপে ডুব গৈছে। আৰু যিসমূহ গাড়ী এই পথেদি অহা যোৱা কৰে এই পথেদি তেখেতসকলে আহি উভতি যাবলগীয়াও হোৱাৰ দৃশ্যাংশ দেখা পোৱা গৈছে। আৰু একাঠো পানী দি তেখেতসকলে অহা যোৱা কৰা দেখা পোৱা গৈছে। আমি দেখুৱাইছোঁ দৃশ্যাংশ টাইম এইটৰ দৰ্শকসকলক, এয়া হৈছে গুৱাহাটী মহানগৰৰ দিছপুৰ সমষ্টিৰে অন্তৰ্গত হাতীগাঁও ভেটাপৰা দৃশ্যাংশ। এনেদৰে লোকসকলে একাঠো পানী দি অহা যোৱা কৰিবলগীয়া হৈছে। এইটো এটা ব্যস্ত পথ, স্মাৰ্ট গুৱাহাটী বুলি কোৱা হয়। স্মাৰ্ট গুৱাহাটীৰ আচল ছবি এইখন, যিখন ছবি দেখাৰ পাছতে আপুনি হয়তো ভাবিব যে কেনেধৰণৰ পৰিৱেশৰ সৃষ্টি হৈছে গুৱাহাটী মহানগৰ। আমি দেখুৱাই আছোঁ টাইম এইটৰ দৰ্শকৰ দৃশ্যাংশ সম্পূৰ্ণৰূপে প্লাবিত হৈ পৰা দেখা পোৱা গৈছে। যদি সম্ভৱ হয় স্থানীয় লোক আছে, স্থানীয় লোকৰ পৰাও জানিবলৈ চেষ্টা কৰিম, কিন্তু গুৱাহাটী মহানগৰত প্লাবিত হৈ পৰা দেখা পোৱা গৈছে। তেতিয়া কি জনাব, যিহেতু এজাক বৰষুণত ইমান পানী আহিব পৰা নাই, মানে আপোনাৰ একাঠো কৰে বেছি পানী হৈছে। মই এতিয়া কামত যাব পৰা ৰখি আছোঁ, ইয়াত যাব পৰা নাই। কি জনাব দাদা, জনাম মানে সম্পূৰ্ণ চৰকাৰ ব্যৰ্থ আৰু কথা। এক নম্বৰ কথা, দুই নম্বৰ কথা, পানী হৈছে। পানীটো আপোনাৰ এতিয়া একাঠো মানে আজি আপোনাৰ হেৰি পৰীক্ষা আছিল, কি কয় হেৰি কিবা গুণোৎসৱ নাই, সেই পৰীক্ষা ছাত্ৰ ছাত্ৰী ইমান দিগদাৰি হৈছে, কিন্তু চৰকাৰ ব্যৰ্থ হৈছে। আমাৰ দিছপুৰ সমষ্টি অতুল বৰা, অতুল বৰা চাওক, আজি অতুল বৰা খবৰ নাই। ভোটটো লৈছে, আমি টেক্স দি আছোঁ, কৰকাতাল দি আছে, পইচাটো আমাৰ আমাৰ কামটো হয়, আমাৰ দাবী আছে অতুল বৰা হ'ব, আমাৰ চৰকাৰ হ'ব। বিজেপি চৰকাৰ সম্পূৰ্ণ ব্যৰ্থ হৈছে। পাৰিবা নতুন পানী নহয়, এইটো আজি নহয়, লগে লগে পানী হৈ গ'ল আৰু, এইটো আৰু চিয়'ৰ।
প্রায় ভাগতে এনে ধরনের দৃশ্যাংশ দেখবলে পাওয়া যায়। আজির দৃশ্যাংশ দেখার লগেলগে আপনিও হয়তো ভাবিলে বাধ্য হব যে গুয়াহী মহানগর কেনেদরে স্মার্ট গুয়াহী লোকসলে বসবাস করে। আমি দৃশ্যাংশ দেখাই আছো টাইমেটর দর্শক এনেদরে যুক্ত অটো যুক্ত চালক আছে চালক সকলে বাইক সমূহ গত আনবল হয়েছে কেন এটা গুরুত্বপূর্ণ এনে ধরনের পরিবেশের সৃষ্টি হয়েছে। ধন্যবাদ জ্ঞাপন করছো সমীরণ আপনার সাথে পরবর্তী সময় পুনের সংযোগ স্থাপনের প্রচেষ্টা অব্যাহত রাখিম। কিন্তু গুয়াহী মহানগরীর এই মুহূর্তের দৃশ্যাংশ টাইমেটর দর্শক সকল দেখছো জলমগ্ন হয়ে পড়েছে নদী বা সাগর বলে ভুল নকরব মহানগরীর রাজপথত এটা এককাল পর্যন্ত পানি।